মই ববিস্মিতা। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ এটি কবিতা। কবিতাটিৰ নাম জনমভূমি। কবি নলিনীবালা দেৱী। জনমভূমি। মেলিলোঁ প্ৰথম চকু তোমাৰ কোলাতেই আই, জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতেই শুই জীৱনৰ সেই সন্ধিয়াত। মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলী কোলাত, ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাহ ল'ম ওখ বিৰিখত, পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাম ৰৈ সেউজীয়া শুৱনি জেউতি, জোনাকত মিল হৈ বিমান পথত ৰৈ উৰি ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত, মলয়াৰ চুৱৰত পাৰিজাত ৰেণু সানি দোলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখানি চৰণ নিতে, মাটি হৈ মিলিম বুকুত, সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতা পৰা দুখনি ওঠত। তোমাৰ এই ধূলি বালি তোমাৰ আকাশ বায়ু, আই মোৰ সৰগৰ বাস। তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰবাস। অ' মোৰ চেনেহী দেশ, তোমাৰ দুখীয়া প্ৰজা, ৰচা তাত শান্তিৰ চৰগ। ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা প্ৰজা, একেইখনি তীৰ্থ তাত, একেইখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়া দেশতে মোৰ লওঁ যেন পুনৰ জনম। ধন্যবাদ। আশা কৰিছোঁ আপোনালোকে সকলোৱে মোৰ কবিতাটি ভাল পালে। এনেধৰণে মোৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো এবাৰ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ।